এটা বলকছন আমি যাও জঙ্গলৰ ভিতৰত কিবা হৈ আছে নমস্কাৰ বন্ধুসকল মই বিতাজ গৈ আপোনালোক সকলোকে মোৰ ৰণ্যাতে ভিডিঅলৈ স্বাগতম জনাইছো আৰু যোৱা কালি দাদাহঁতৰ ঘৰলৈ আহিছিলো আৰু এতিয়া বৰ্তমান গৈ আছো ঘৰলৈ বুলি আৰু আজি কি কি আপোনালোকক সব দেখাবলৈ চেষ্টা কৰি গৈ থাকিম আৰু এইপিনে আছে মোৰ লগত ভিন্দ ভিন্দ দোকানলৈ যাব এতিয়া আৰু ভিন্দৰ এটা ইউটিউব চেনেল আছে মোৰ চেনেলৰ নাম দেৱেশকাৰ দেৱেশকাৰ বুলি আছে বৰ ধুনীয়া ধুনীয়া কমেডি ভিডিঅ' বনাই ডেছক্ৰিপশ্যনত লিংকটো আছে ভিন্দৰ তো সকলোৱে ছাপৰ্ট কৰিব ভিন্দ বেলেগ বেলেগ কমেডি দিয়ে মানে মই নিজে চাই কেতিয়াবা হাঁহি থাকো তো দেৰি নকৰি বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু মোৰ ভিডিঅ' চোৱা যদি মাজুলীৰ পৰা কোনোবা আছা তো কমেণ্ট কৰি তলত জনাবাচোন মানে ৰাসত মই মাজুলীলৈ যাম বুলি ভাবি আছো তো কেনেকৈ কি কৰিলে সুবিধা হ'ব মানে কোনোবা অলপ ইনফৰ্মেশ্যন জানিব বিচাৰিছিলো তো মানে যদি কোনোবা মাজুলী পৰা এইটো ভিডিঅ' চাই আছা বা মোৰ ভিডিঅ' চোৱা কোনোবা আছে তো ইনষ্টাগ্ৰামত মোক প্লিজ এটা মেছেজ কৰিবা আৰু এতিয়া আমি ক'ত আছো জানানে বিন্দু কৈ দিয়ক ক'ত আছো এতিয়া আমি ডিব্ৰুগড় আৰু শিৱসাগৰ ডিষ্ট্ৰিক্টৰ একেবাৰে বৰ্ডাৰত আছো বৰ্ডাৰ এইফালে চাইডে শিৱসাগৰ ডিষ্ট্ৰিক্ট আৰু এইফালে এইখিনি চব ডিব্ৰুগড় ডিষ্ট্ৰিক্ট আৰু এইপিনে আজি হিৰো ৰেডি হৈ আছে পুৰা আজি হিৰোইন ৰাজলক্ষী বা আহি পালে ৰাজলক্ষী বাক আজি বহুত দিনৰ মূৰত লগ পাইছো কি খবৰ বহুত দিনৰ মূৰত লগ পালো এতিয়া মেকআপ কৰি আছে মেকআপ কৰাৰ পিছত এইপিনে আজি নিতুদাও ৰেডি হৈ গ'ল আজি পুৰা ফালি ধামাকা পাতি দিব মানে তাৰপিছত আজি মেকআপ কৰাৰ পিছত ওলাই যাম লোকেশ্যন আমি আহি পাই গ'লোহি এইপিনে পুৰা ৰেডি হৈছে পূজা কৰিবৰ কাৰণে কেমেৰা লগাই দিছে ভৱেশ দাই এইপিনে মিথুন দা ৰেডি এইপিনে হেমন্ত দা এইপিনে সমীৰ দা এইপিনে শৈলেন দা এইপিনে আমাৰ নিতু দা আজি যা গান শ্বুটিং হ'ব তেওঁ শৈলেন দা কি ক'বা আজি কাজিয়া নকৰাকৈ আমি দুটাই নাৰিকল পাইছো আমাৰ শ্বুটিঙত গ'লে নাৰিকলৰ লগত ইয়াই মই কাজিয়া হয় হ'ব দে মই কমকৈ ল'লোঁ আৰু এইপিনে শ্বৰ্ট লৈ আছে ভৱেশ দাই এই ভৱেশ দা কেনে গৰম এইপিনে নিতুদা ৰখি আছে দা কেনেকুৱা লাগিছে আৰম্ভণি হৈছে চাই থাকক আপোনালোকে ভিডিঅ'টো এইফালে মিথুন দা ডাইৰেকশ্যন কৰি আছে মিথুন দা হাই ৰেডি অহ ইয়াৰ ৰোল 5 6 7 গো বাহি লগা পইচা আৰু এইপিনে শ্বুটিং চলি আছে এইপিনে আজি স্পট বয় বনি আছে ইয়াৰ এইপিনে চলি আছে আৰু শৈলেন দা ভিডিঅ' কাট লাগি গ'ল পাৰিলে পাৰিলে ফিউ মোমেন্টছ লেটাৰ এইপিনে শ্বুটিং কৰি কৰি লোকেশ্যন চেঞ্জ হৈ গ'ল এইপিনে সমীৰ দাৰ ড্ৰেছ চেঞ্জ কৰি দিলে কি ক'বা আজি গানটোৰ বিষয়ে গানটো ভাল হৈছে গানটো গাইছে নিতুদা জীৱনতা লিখিছে কৈছে নিতুদা জীৱনতা মিলি কিনে খুব সুন্দৰ গান সমীৰ দা আজি হিৰো কৰি আছে সকলোৱে চাব এইপিনে ৰাজলক্ষী বা আছে আগত দেখাইছোৱেই জংঘলৰ ভিতৰত কিবা হৈ আছে কি হৈ আছে চাওঁ জংঘলৰ ভিতৰত নে কি কৈছে লেণ্ডা অ এইখন কি হৈ আছে জংঘলৰ ভিতৰত অ শ্বুটিং হৈ আছে কি হৈছে শ্বুটিং হৈ আছে গানটোৰ বিষয়ে নিতুদা বা নিতুদাই ক'ব নমস্কাৰ মই নতুনকৈ এটি বাগানীয়া গান এই পূজাতে এটি ৰিলিজ দিছিলোঁ তাৰে আজি ভিডিঅ' শ্বুটিং কৰি আছোঁ
ভিডিওটো ডাইৰেকচন কৰিছে এনজয় আৰু এডিটিং কৰিব আমাৰ হেমন্ত আৰু কেমেৰা কৰি আছে ভৱেশ আৰু অভিনয় কৰিছে আপোনাৰ মম সমীৰ আৰু ৰাজলক্ষী দিহিঙীয়া আৰু অডিঅ'টোৰ ক্ষেত্ৰত হ'ল লিৰিক্সটো দিগদিগন্তৰ পৰা মোৰ ভাইটি দিগদিগন্ত দিছিলে আৰু মৰমৰ দাদা দীপকেশ দাই বৰ ধুনীয়াকৈ সংগীতে সজাইছে তাকে আপোনালোকে শুনিব আৰু ভিডিঅ'টো আদৰি ল'ব আৰু ভিডিঅ'টো অতি কম দিনৰ ভিতৰতে আহি আহিব এনফুকে ইউটিউব চেনেলত আপোনালোকে পাই যাব আৰু দুদিনৰ পিছত আজি লাষ্টৰ শ্বটটো লৈ আছে আৰু খন্তেক সময়ত আমাৰ এণ্ডিং হৈ যাব পেকআপ হৈ যাব আমাৰ যাম বুলি কৈছে এতিয়া হেমন্তে ভাগতে নাই পোৱা তুমি আজি কি কাম কৰিলা কৈ দিয়া থাৰ্মকল সেইটো কি বুলি কয় লাইট বয় লাইট বয় কেনেকুৱা অভিজ্ঞতাটো চবৰে অভিজ্ঞতা ল'ব লাগে না